নমস্কাৰ, মই ঋতুৰাজ। টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ। আজি আহিব নতুন SOP আৰু ৰাজ্যত আজি বলবৎ হ'বলগীয়া নতুন SOPত কি কি থাকিব, নীতিৰ নিৰ্দেশনা, সেই সন্দৰ্ভত টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ বিস্তৃত তথ্য। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। আজি প্ৰকাশ পাব নতুন SOP, কি কি থাকিব পাৰে আজি আহিবলগীয়া নতুন SOPত, সেই সন্দৰ্ভত টাইম এইটৰ দৰ্শকসকলক জনাম বিস্তৃত সাম্ভাব্য তালিকা। নতুন SOPত থাকিব বহুকেইটা নীতি নিৰ্দেশনা। আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে সিদ্ধান্ত লোৱাৰ সম্ভাৱনীয়তা। ৰেড ডিষ্ট্ৰিক্ট 7খনত কভিড পৰিস্থিতি উন্নত হৈছে বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে মন্তব্য প্ৰকাশ কৰিছে। প্ৰটকল শিথিলতাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে সিদ্ধান্ত গ্ৰহণ কৰিব আৰু নতুন SOPত পুৰাৰ হোম ডেলিভাৰীৰ ব্যৱস্থা থাকিব পাৰে। পুৰাৰ হোম ডেলিভাৰীৰ সুবিধা কৰি দিব পাৰে চৰকাৰে। গুৱাহাটীত ঘৰে ঘৰে খুৰাৰ হোম ডেলিভাৰীৰ ব্যৱস্থা কৰা হ'ব। আৰু খুৰাৰ দোকানসমূহত ভিৰ কমাবলৈ এনেধৰণৰ সিদ্ধান্ত লোৱাৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। স্কুল কলেজসমূহ বন্ধ হৈ থাকিব আৰু আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। আৰু যিসমূহ অঞ্চল ৰেড ডিষ্ট্ৰিক্ট ঘোষণা কৰা হৈছিল, সম্পূৰ্ণ কণ্টেইনমেণ্ট ঘোষণা কৰা হৈছিল, সেইসমূহ জিলাৰ ক্ষেত্ৰতো কিছু ব্যৱস্থা গ্ৰহণ কৰিব ৰাজ্য চৰকাৰখনে। কিয়নো ৰেড ডিষ্ট্ৰিক্ট 7খনত কভিড পৰিস্থিতি কিছু উন্নত হৈছে বুলি ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰা পৰিলক্ষিত হৈছে। আজি প্ৰকাশ পাব নতুন SOP আৰু এই নতুন SOPত কি কি থাকিব। আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে সিদ্ধান্ত গ্ৰহণ কৰিব। এখন জিলাৰ পৰা আন এখন জিলালৈ কোনো লোক যাব পৰা নাই, যাৰ ফলশ্ৰুতিতে দেখিবলৈ পোৱা গৈছে বহু লোক অস্বস্তিত ভোগা পৰিলক্ষিত হৈছে। আৰু আজিৰ দিনটোত আহিবলগীয়া নতুন SOPখনত আন্তঃজিলা যাতায়াত ব্যৱস্থা সন্দৰ্ভত শিথিলতাৰ ব্যৱস্থা থাকিব নেকি, সেয়া স্পষ্ট হৈ পৰিব SOPখন অহাৰ পাছতে। ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আন্তঃজিলা যাতায়াত ব্যৱস্থাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিম বুলি ইতিমধ্যে এক প্ৰকাৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। আৰু ৰেড ডিষ্ট্ৰিক্ট 7খনত কভিড পৰিস্থিতি উন্নত হৈছে বুলি মন্তব্য প্ৰকাশ কৰিছিল। তাৰ মাজতে এতিয়া উন্নত পৰিস্থিতি হোৱাৰ পাছত সেই 7খন ৰেড ডিষ্ট্ৰিক্টত কেনেধৰণৰ শিথিলতাৰ ব্যৱস্থা কৰে, সেয়া আজিৰ দিনটোত লক্ষণীয় হৈ পৰিব। আৰু কি কি থাকিব আজি আহিবলগীয়া নতুন SOPত, সেই সন্দৰ্ভত টাইম এইটৰ দৰ্শকসকলক জনাইছোঁ বিস্তৃত তথ্য। বহুকেইটা নীতি নিৰ্দেশনা থাকিব নতুন SOPত। আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে ল'ব গুৰুত্বপূৰ্ণ সিদ্ধান্ত, কিয়নো আন্তঃজিলা যাতায়াতক লৈ বিভিন্ন সময়ত সমস্যাই মূৰ দাঙি উঠা পৰিলক্ষিত হৈছে। এখন জিলাৰ পৰা অন্য এখন জিলালৈ যাত্ৰা কৰিব পৰা নাই লোকসকলে। তেনে পৰিপ্ৰেক্ষিতত এতিয়া আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে, সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হৈ পৰিব। বোলে 7খনকৈ জিলাত ৰেড ডিষ্ট্ৰিক্ট ঘোষণা কৰি থোৱা হৈছে। সেই ৰেড ডিষ্ট্ৰিক্ট 7খনত এতিয়া কভিড পৰিস্থিতি উন্নত হৈছে বুলি কালিৰ দিনটোত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হৈছিল। সেই মন্তব্যৰ পাছতে এতিয়া সম্প্ৰতি সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে সেই 7খন জিলাত শিথিলতাৰ ব্যৱস্থা হয়তো ৰাজ্য চৰকাৰে কৰিব। প্ৰটকল শিথিলতাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব। নতুন SOPত সুৰাৰ হোম ডেলিভাৰীৰ ব্যৱস্থা থাকিব পাৰে। গুৱাহাটীত ঘৰে ঘৰে সুৰাৰ হোম ডেলিভাৰী হয়তো কৰি দিয়া হ'ব, কিয়নো গুৱাহাটী মহানগৰীত সুৰাৰ বিপণীসমূহত অত্যাধিক ভিৰ হোৱাৰ বাবে এনেধৰণৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত হয়তো ৰাজ্য চৰকাৰখনে ল'ব। আৰু এনে সিদ্ধান্তৰ পাছতে হয়তো সুৰাৰ বিপণীসমূহত ভিৰ কমি আহিব। আৰু স্কুল কলেজসমূহৰ ক্ষেত্ৰত একেই নীতি নিৰ্দেশনা বলবৎ হৈ থকাৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে, কিয়নো স্কুল কলেজসমূহ এতিয়াই খুলি দিয়াৰ সম্ভাৱনীয়তা নাই। কিয়নো কভিড পৰিস্থিতি অৱনমিত হোৱাৰ বাবে স্কুল কলেজসমূহ অথবা অন্য শিক্ষা প্ৰতিষ্ঠানসমূহ বন্ধ কৰি ৰখাৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। পূৰ্বৰ নীতি নিৰ্দেশনাই স্কুল কলেজসমূহৰ ক্ষেত্ৰত বাহাল থকাৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। সকলো ধৰণৰ বিস্তৃত তথ্য আজিৰ দিনটোত SOP প্ৰকাশ কৰাৰ পাছতেই লক্ষণীয় হৈ পৰিব।